सजना रे मोहे सुध बुध नाई रही तन मन की। নতুন ভিডিওলৈ সকলোকে স্বাগতম জনাইছো। মই বৰ্তমান উপস্থিত আছো আপোনাৰ এণ্টি ৰোড। এণ্টি ৰোড মানে হ'ল আপোনাৰ যিটো আমাৰ নতুন চিনেমা হ'ল আচলতে তাৰ ওচৰতে ওচৰত আছো মানে এটা ষ্টুডিঅ'ত। ষ্টুডিঅ'টো হৈছে আপোনাৰ সপ্তক ষ্টুডিঅ', আৰু গানৰ ৰেকৰ্ডিং কৰা হয় আচলতে। ইয়াৰ গৰাকী হ'ল দীপক দাস। আমি কণ্টেক্ট পাইছিলোঁ দীপক দাসৰ লগত, মানে যিটো মানে ষ্টুডিঅ' গানৰ ৰেকৰ্ডিং ষ্টুডিঅ'ৰ, তাৰ সম্পৰ্কে মানে কিছু কথা আমি জানিব বিচাৰিম আচলতে কণ্টেক্ট পাইছোঁতে। আৰু ইয়াৰ মানে যিটো ভিতৰৰ পৰিৱেশ আচলতে তাৰ সুন্দৰ পৰিৱেশ মানে দেখাই পাইছে আপোনালোকে, এই মানে বাদ্যযন্ত্ৰবিলাক সম্পূৰ্ণ তাৰমানে যিখিনি আমাৰ তথ্য ইয়াৰ নিশ্চয় আমি জানিব বিচাৰিম। আহকচোন। এয়া আমাৰ মাজত দীপক দাস। এয়া দীপক দাস, নমস্কাৰ দেই। পোনপ্ৰথমে আমাৰ উৰুম পটাই চেনেলৰ পৰা আপোনাক খুব বেছি গ্ৰহণ কৰিছোঁ, ধন্যবাদ। মানে দীপক দাস ষ্টুডিঅ'ৰ লগতে আচলতে এখেত কণ্ঠশিল্পীও, জনপ্ৰিয় কণ্ঠশিল্পী আচলতে। একচুৱেলি মই বাদ্যযন্ত্ৰী আছিলোঁ, তাৰ পৰা আৰম্ভ মানে গীতৰ সুৰ দি আচলতে কম্পোজ এৰেঞ্জমেণ্ট। এতিয়া আমি মানে ষ্টুডিঅ'ৰ সম্পৰ্কে বা এখেতৰ ব্যক্তিগত জীৱনৰ মানে যিখিনি কথা জানিব বিচাৰিম একাটো নিশ্চয় মানে জানিব বিচাৰিম। বহি লওক। আচ্ছা বাৰু, ধন্যবাদ ধন্যবাদ। আচ্ছা, ষ্টুডিঅ' আপোনাৰ সপ্তক ষ্টুডিঅ' হয়, কেতিয়া খুলিছিল? মই মানে এইটো ল'লো আপোনাৰ 19ৰ 8 ডিচেম্বৰত মই অপেনিং কৰিছোঁ। 19ৰ 8 ডিচেম্বৰ লাষ্টত আৰু, কিন্তু মই এই 18ৰ আগষ্ট 15ৰ পৰা কাম আৰম্ভ কৰিছিলোঁ আৰু কনষ্ট্ৰাকশ্যনটো। যাই থৈ মই একচুৱেলি এটা চেনেলত চাকৰি কৰিছিলোঁ, এণ্টাৰটেইনমেণ্ট চেনেল এটাত। সেইটো মই ৰিজাইন দিলোঁ অক্টোবৰত 19ত। তাৰপিছত আহি ইয়াত এতিয়া চলি আছোঁ। আচলতে আমাৰ আপোনাৰ মনলৈ কেনেকৈ আহিল ষ্টুডিঅ' খুলিম বুলি? আৰু একচুৱেলি মই কি, প্ৰথমতে মই বাদ্যযন্ত্ৰী আছিলোঁ, মানে সেই সূত্ৰে মই গুৱাহাটী পালোঁ 1992ৰ পৰা। বহুত শিল্পীৰ লগত সংগত কৰিলোঁ, সংগত কৰিলে তাৰোপৰি মই ইয়াত তাৰমানে কলেজ হাই ছেকেণ্ডেৰী মানৰ পৰা মানে ভকেলটো শিকি আছিলোঁ। 1995ত এজন খুব ভাল মানুহ লগ পালোঁ মই, তেখেত 1995 খুব তেখেত আছিলে মিউজিক মেকাৰ্চৰ, আপোনালোকে জানেই আৰু মিউজিক মেকাৰ্চ বিখ্যাত মানে স্বত্বাধিকাৰী আছে, নহয় মিউজিক মেকাৰ্চ, মিউজিক মেকাৰ্চ। আচ্ছা, তেখেতৰ নাম বীৰেণ দাস আছিলে। বীৰেণ দাক লগ পালোঁ মই। বীৰেণ দাই এনেকৈ মোক, যিহেতুকে মই নলবাৰীৰ ল'ৰা, মোক ফোক মানে এৰেঞ্জমেণ্ট কৰিব দিছিলে, লোকগীত লোকগীত। তেখেতেই মোক মানে এই বাটটো দেখাই দিলে, বাটটো দেখাই দিলে। কেনেকৈ ক'লে আৰু বোলে তুমি এটা ষ্টুডিঅ' কৰিম, তুমি থাকিবা নেকি? আৰু প্ৰথম অৱস্থাত মই মানে কৈছোঁ মই নাথাকোঁ, মই কি কৰি থাকিম আপোনাৰ ষ্টুডিঅ'ত? কৈছে নাই তুমি থাকা, থাকিলে তোমাৰ থকা মিলো ফ্ৰী হ'ব, কিবা এটা পইচাও পাই থাকিবা। তেতিয়া আৰু আমাৰ মনবিলাক আমি ইয়ং আছিলোঁ, ইয়ং আছিলোঁ। তাৰপিছত ঘৰত গুচি আহিলোঁ কিবা এটা কাৰণত, তেখেতে মানুহ পঠাই দিছে এই ল'ৰাটোক ষ্টুডিঅ' খুলিম। এনেকৈ থাকিলোঁ, থাকি 1996ত ফিল্ম ক্ৰাফ্ট ষ্টুডিঅ'ত গৈছিলোঁ, মানে পাৰ্থপ্ৰতিম চৌধুৰী, তেখেতৰ নাই আমাৰ মাজত। তেখেতৰ কিবা এটা সৰু কামত মানে হাই পাৰ্টবিলাক গাব মোকে মাতে আৰু, হাই গাব লাগিলে। তেতিয়া এনেকৈ গ'লোঁ, তাই নটিছ বৰ্ডত নটিছ দেখিলোঁ, তো ইয়াত মানে ছাউণ্ড ৰেকৰ্ডিঙৰ কৰ্চ এটা হ'ব 6 মান্থ। তেতিয়া মানে কোৱা নাই আৰু, কাকো প্ৰকাশ কৰা নাই, মনে মনে ভাবিলোঁ কৰিব পাৰি নেকি এইটো। নেক্সট ডে গৈ মানে মই সুধিলোঁ আৰু কাবাক কাবাক, কৈছে নাই পাৰিব, যতীন দাকে সুধিলোঁ ডাইৰেক্ট, কৈছে দাদা মই এইটো আৰ্টছৰ ল'ৰা, পাৰিম নেকি? কৈছে পাৰিব, মেডিকেল চেন্স থাকিলে এইটো। তেখেতৰ ওচৰত কিছুদিন মই মানে থিয়ৰি নলেজটো লোৱাৰ পিছত তাৰমানে মই মানে তাত মোৰ সুবিধা হ'ল কি, মই এটা ষ্টুডিঅ'ত থাকোঁ এনি টাইম, গতিকে তাত মই প্ৰেক্টিকেলখিনি কৰি কৰি সেনেকৈ সেনেকৈ আজি ডেটত মই ছাউণ্ড ৰেকৰ্ডিং হৈ গ'লো আৰু, হৈ গ'লো। এইটো নলবাৰীত মানে প্ৰথম নেকি না? আছে আছে নলবাৰীত, কিন্তু ইমান প্ৰফেচনেলি কোনো বনোৱা নাই, বনোৱা নাই আচলতে। মই এতিয়া আজি কিছুদিন আগত ল'ৰা এটা ভিটোহি,
মোক ফোন কৰিলে তাক মই মানে এজন মানুহ বনাইছে একোষ্ঠী ওচৰতে আমাৰ মানে ৰেললাইনটো দৌল গোবিন্দ বুলি সি বনোৱা বুলি ভালদৰে বনাইছে বুলি জানো আৰু কিন্তু বাকীবিলাক আছে যদিও খুব মানে বনোৱা নাই মানে একোষ্ঠী ট্ৰিটমেণ্টটো খুব এটা ভালকে কৰা নাই কৰা নাই আচ্ছা যি নহয় আমাৰ যিটো মূল বিষয়বস্তু গান এটা ৰেকৰ্ডিং কৰিব লগা হয় আচলতে আমি মই প্ৰথম ষ্টুডিঅ'ত আহিছোঁ আচলতে মোৰ অভিজ্ঞতা নাই যিবিলাক আমাৰ যিখিনি দৰ্শকৰ কাৰণে দেখুৱাই দিয়ে বা আমি অকণমান দেখুৱাই দিলে তাৰমানে ৰাইজখিনিও বা দৰ্শকখিনিও গম পাব আৰু তেনেকৈ এটা গান ৰেকৰ্ডিং কৰা হয় আচলতে গানটো ৰেকৰ্ডিং চে আপুনি এটা গান গাব গানটো গোৱাৰ আগতে গানটোৰ প্ৰথম কথা আহিলে লিখিব লাগিব গানটো বা কোনোবাই কম্পোজ কৰিব লাগিব সুৰ কৰিব লাগিব তাৰপিছত সেই পাৰ্টিকুলাৰ গানটো মই মিউজিক কৰিম মোৰ ওচৰত আহিলে ফাৰ্ষ্ট ডে আৰু মোৰ ওচৰত আহিলে মই তেতিয়া কি কৰিম গানটোৰ স্কেল গানটোৰ টেম্পো টেম্পো স্কেলটো মই চাই মই গানটো তাৰমানে গাইড এজ এ গাইডটো মই ল'ম আৰু গাইডটো লোৱাৰ পিছত মই তাত মিউজিকখিনি এৰেঞ্জমেণ্ট কৰিম কৰাৰ পিছত মিক্স মাষ্টাৰ বুলি বস্তু এটা আছে সেইটো আৰু যদি ধৰক গানটো এই ডিমাণ্ড কৰে বুলি একষ্টিক ইনষ্ট্ৰুমেণ্ট লাগিব এনে বাঁহীটো লাগিব বা তাবলা ঢোলক লাগিব এনে কিছুমানে বহুত বাঁহীৰ পিছত মানে কিবৰ্ড বজায় সেইটো মানে কথা আছে কিন্তু বাজেট বাজেটৰ কথা বাজেট তাৰমানে কেনেকুৱা এটা মই যদি মিউজিচিয়ান মাতো ইয়াত এক নম্বৰ কথা মিউজিচিয়ানটোৰ পে'মেণ্টটো বেলেগ বেলেগ কিন্তু মোৰ যিটো পাৰ আৱাৰ যিটো পইচা পইচা সেইটো বাঢ়ি যাব এটা মিউজিচিয়ানে এক ঘণ্টাটো বজাব পাৰে দুই ঘণ্টাও লাগিব লাগি যাব পাৰে তে সেনেকে তাৰমানে একষ্টিক ইনষ্ট্ৰুমেণ্ট বেছি হ'লে বাজেট বাঢ়ি বাজেটটো বাঢ়ি যায় আৰু বাজেটটো ভাল হ'লে অভিয়াছলি কোৱালিটিও ভাল হয় কোৱালিটি ভাল হয় বাঁহীৰ পিছতে মই যেতিয়া কীবৰ্ডত বজাম বা তাবলা ঢোলকটো যেতিয়া মই ছফ্টৱেৰেদি বজাম সেইটো যিটো মানে একদম যিটো ডাইনামিক্স ওলাব লাগে টনৰ সেইটো নোলায় নোলায় ন সেইটো কেতিয়াও নোলায় একষ্টিক একষ্টিকে সেনেকুৱাই আৰু মানে চিষ্টেমটো হ'লকে মই কি কৰি আছিলোঁ গাইড আপুনি গাইড ভইচটো দিলে দেখাই দিলে ভাল হ'ব মানে মই এতিয়া কি কৰিম মই এইখন পিয়ানোত মিডি কৰি ল'লো তাৰমানে মই চফ্টৱেৰ টোন ইয়াত পাই আছো চেই ধৰক চফ্টৱেৰ স্কিল এটা আৰু টেম্পোটো আমি এনেকৈ ঠিক কৰিম মই গান গাম এইটো এতিয়া মইটো ফাষ্ট আছে মোক শ্ল' লাগিব মই টেম্পোটো কৰি দিলোঁ এতিয়া এতিয়া মই ইয়াত যিকোনো এটা ৰিদমতে কৰিম আৰু গাইড গাইডটো লোৱাৰ কাৰণে এটা তাল এটা দিব লাগিব নহয় এইবিলাক এই টনবিলাক চব চফ্টৱেৰে হয় চফ্টৱেৰ হয় ন চব চফ্টৱেৰ এটা ৰিদম এটা বনাম এতিয়া হৈ গ'ল ৰিদম এটা আজিকালি বহুত সহজ হৈ গ'ল এতিয়া মই এবাৰ বজাই দিলোঁ এতিয়া মোক চাপ'জ এক মিনিট ডেৰ মিনিট বা ত্ৰিছ ছেকেণ্ড চল্লিছ ছেকেণ্ডলৈকে এনেকৈ কপি কৰিব পাৰোঁ সেইটো হৈ গ'ল আমাৰ মানে প্ৰথম গাইডটো কেনেকৈ মই দেখা আছোঁ এনেকৈ মই টেম্পো ঠিক কৰিলোঁ হেল্ল' ইয়াত অলপ এফেক্টছ লাগে চিংগাৰ এফেক্টছ লাগে অলপ কিছুমানে মানে দিলে ৰিভাৰ্ব এইবিলাক নহ'লে গাব নোৱাৰে গাব নোৱাৰে মানে বেয়া পাই যায় এতিয়া মই ইয়াত ৰিভাৰ্ব এটা আছে ৰিভাৰ্বটো লগালোঁ হেল্ল' বুঝি পালি নয় হ্যালো
হেল্ল' গাড়িটা মই রেকর্ড করিম মানে মিউজিক চিউজিক পিছত করিম এনেকে করে গাড়িটা মোক দিগল কোনোবা এনেকে সারে দিন ওদা প্যারর বাবনি লম্বি জুদাই লম্বি জুদাই বিছরে অভি তুম বস কল পরসো জিওঁগি মৈ কেসে ইস হাল মে বরসো গাইডটো দিলে এতিয়া ইয়াৰ পিছৰ পৰ্যায়টো আহিলে কি ইয়াত ইয়াততো ইণ্টাৰনেট টিউনেল লাগিব বা ডাফ এখন লাগিলে ৰিদিম ছেকশ্যনটো লাগিলে সেনেকে যদি মই ভাবো কি বাঁহীটো লাগিলে বাঁহীটো ইয়াত বাজাব আৰু আজিকালি কি কোনে কি বজালে চিংগাৰে গমে নাপায় তাৰমানে গমে নাপায় কিন্তু এটা সময় আছিলে ধৰক এনালগ ৰেকৰ্ডাৰ আছিলে এনালগ এতিয়া মোক ইমান ৰূপ নালাগে কিয় কোনোবাই তাবলাটো এবাৰ বজাব সি গল তাৰ কামটো কৰিলো বাঢ়ি আহিলে কিন্তু আগত সেইটো নাছিলে আগত এনেকুৱা ডাঙৰ আছিলে ডাঙৰ কিয় আছিলে মানে ধরো একটা তাবলা রিদিম সেকশন একটা বেলেগ কেবিন আছে মানে স্ট্রোক ইনস্ট্রুমেন্টর একটা বেলেগ কেবিন আছে সিঙ্গার একটা বেলেগ আছে চারটা পাঁচটা রুম লাগিছিল একেলগে বহে একেলগে গাব লাগিব একেলগে বজাব লাগিব আর টু ট্রেকর একটা প্রবলেম আছে কি সে ছটা সাতটা মিউজিশিয়ান একেলগে বজায় আছে সাপোজ কোনোবা এজন মিউজিশিয়ানে একটা স্ট্রোক ভুল করে দিলে বা মেন্ডোলিন বজায় আছে কেউ লাগি গেল অভিজ্ঞতা আছে সেইটো মই নামটো নকওঁ বাৰু আমাৰ নলবাৰী চিংগাৰ জনে 1992ত 26 বাৰ গাইছে এটা গান 100% জানিবই লাগিব এতিয়া অলপ কম জানিলে কথা নাই কিছুমান কাম মেচিনে হ'ব পাৰে কোনোবা এটা টাইমিঙত বজাব পৰা নাই অলপ ইফাল ইফাল হ'ল আমি কৰিব পাৰোঁ আজিকালি কিন্তু আগত সেইটো নাছিল সম্পূৰ্ণ যি নহওক বাৰু পৰৱৰ্তী পৰ্যায়ত আহিলে টেপতে তাৰমানে 16th 24th কাম কৰিছো এনাৰ লগত এই এতিয়া ডিজিটেল ৰেকৰ্ডিংটো আহিলে তেতিয়া বহুত সহজ হৈ গ'ল ন আজিকালি বহুত সহজ হৈ গ'ল যি নহওক বাৰু এতিয়া আমি সংগীতৰ মাজলৈ যাম নেকি সুন্দৰ গান উপহাৰ দিলে মই লাষ্ট মানে 21 জুন তাৰিখে 21 জুন তাৰিখে গানটো গালো গাই কিন্তু এতিয়াও গানটো ৰিলিজ দিয়া নাই তাৰমানে এনেকুৱা কথা কাঠমিস্ত্ৰী ঘৰতে ভাল চকী নাথাকে সজনা রে তেরে বিন জিয়া মোরা নাহি লাগে তেরে বিন জিয়া মোরা নাহি লাগে সজনা রে তেরে বিন
দিন জিয়া মোরা নাহি লাগে তেরে বিন জিয়া মোরা নাহি লাগে কাটো কেসে তেরে বিন বলি রেনা তেরে বিন জিয়া মোরা নাহি লাগে তেরে বিন জিয়া মোরা নাহি লাগে সজনা কি পায়ল বজি সুন কিসি নে ভি নহি খুদ সে কহি জো কহি কহি কিসি সে ভি নহি আজ ভোর মেরে দিল মো দর দর যাওয়ে পল পল রব জানে ক্যা এ সপনে হে সায়ে রব জানে ক্যা এ সপনে হে হে গায়ে ও নিন্দিয়া কাহে সি অখিও মে আয়ে তেরে বিন জিয়া মোরা নাহি লাগে তেরে বিন জিয়া মোরা নাহি লাগে সজনা রে তেরে বিন জিয়া মোরা নাহি লাগে তেরে বিন জিয়া মোরা নাহি লাগে কাটো কেসে তেরে বিন বলি রেনা তেরে বিন জিয়া মোরা নাহি লাগে তেরে বিন জিয়া মোরা নাহি লাগে সজনা রে কি বলবো বহুত ভাল লাগিল বন্ধু মোটো খুব প্রিয় গান মই এই গানটো মোক বম্বে থাকোতে ফার্স্ট টাইম জুবিনে শুনাইছিলে এই গানটো ন খুব ভাল গান দা আচ্ছা আচ্ছা তেতিয়া আগতে সৰু আৰু হেৰি আছিলে না টেপ ৰেকৰ্ডাৰ টেপ ৰেকৰ্ডাৰ তাত কেছে দিলি মানে পা টেন টাইমছ এইটিন টাইমছ এনেকৈ শুনো গান শুনি আৰু আটাইতকৈ ভাল লগা কথা ৰঞ্জিত কৈনকতা মানে আমাৰ সকলোৰে পৰিচিত নলবাৰীৰে আছিলে সেই এটা টান আছিলে চিনেমাখন চালো সেই গানটো খুব প্ৰিয় গান মোৰ গাঁও সকলোৱে ভাল পায় আচলতে সুন্দৰ গান আৰু ডাঙৰ কথা কি এইবিলাক গান আজিৰ পৰা ধৰক মই লাইন টেন লাইন টু থাউজেণ্ডত মানে এখন মঞ্চত গাইছিলোঁ এই গানটো মঞ্চত মানুহ বুজি নাপালে কি গালে এইটো এ ক'ৰ কি গাইছে কিন্তু পৰৱৰ্তী পৰ্যায়ত আপুনি যিমান ৰেডিঅ' বা শ্ব' চাই টিভিত মেক্সিমাম বাচ্চা বাচ্চাবিলাকে এনেকুৱা গানে গায় কিন্তু এতিয়া চবৰে চিনাকি আৰু এইবিলাক গান এতিয়াতো মানে প্ৰত্যেক মঞ্চত হওক ইণ্ডিয়ান আইডল হওক কিবা হওক আপুনিতো বিভিন্ন ধৰণৰ গান গাইছে চুপিয়ানৰ পৰা আদি কৰি মই বহুত গান মানে উপহাৰ দিছে আচলতে তেওঁ মানে সমাজ ব্যৱস্থা হওক বা বৰ্তমান সময় পৰিৱেশৰ লগত খাপ খোৱা তাৰমানে গান মই কিবা বা চিন্তা কৰিছে বা গান সৃষ্টি কৰিব বিচাৰিছে নেকি আপুনি বা কৰিছে নাই এক নম্বৰ কথা মনততো বহুত আহে আহে কিন্তু এটা বৰ মানে মাইনাছ পইণ্ট কি মই লিখিব নোৱাৰোঁ মই লিখিব নোৱাৰোঁ আচ্ছা গতিকে মই সৃষ্টি কৰা কথাই নাই কিন্তু ধৰক আপুনি এটা মোক গান এনেকুৱা দিলে মই কম্প'জ কৰিব কৰিছোঁ প্ৰণৱ বৰ্মনে মাজতে এটা গান ইয়াতে লিখি দিলে গণিবোৰক লৈ সেই গানটো অলৰেডি মানে ৰিলিজ হৈছে ৰিলিজ কৰিছে মানে তাত ফেচবুকত দিছে মানে ইউটিউবত দিয়া নাই সেনেকুৱা ঠিক সেনেদৰে মানে মোৰ দাদা এজনে বহুত বছৰ আগত প্ৰায় 2011 এটা কবিতা দিছিলে মোক কবিতা দিছিল কবিতাটো গান হ'ল আচ্ছা গান হ'ল পৰৱৰ্তী পৰ্যায়ত তেওঁ গানটো মোক ভিডিঅ' কৰিব দিলে কৰিলে ভিডিঅ' কৰিলে বৰ্তমান পৰিস্থিতিৰ লগত খাপ খোৱা খাপ খোৱা গান গানটো ভিডিঅ' কৰিলোঁ কিন্তু মই গানটো ৰিলিজ কৰা নাই কিছুমান কিবা কাৰণ আছে কাৰণ এক্সুৱেলি তেখেতে খুব ব্যস্ত মানুহ আচ্ছা তেখেতকো নাপাওঁ
তেখেতো থাকিব লাগিব আৰু মোৰো অলপ অৱহেলা আৰু অলপ টাইম মানে ব্যস্ততা মানে আৰু গানটো ভিডিঅ'টো চাব পাৰি নিজক লৈ এলাহ কৰোঁ ভিডিঅ'টো চাব পাৰি দেখুৱাই আচলতে মই গানটো ৰিলিজ কৰা নাইতো সম্পূৰ্ণ ভিডিঅ'টো মই দেখাব নোৱাৰো মানে আংশিক তাৰমানে অলপ মই দেখা আংশিক নিশ্চয় নিশ্চয় দিনে ৰাতি কাম কৰিছে মানুহজনে ভীষণ খাটিছে দিনে ৰাতি কাম কৰিছে খোৱাৰ সময় নাই খোৱাৰ সময় নাই ৰাতিপুৱা গৈ উভতিছে ৰাতি কেতিয়াবা দুই এক ৰাতি পিছত লেপটপ নেট মোবাইলৰ সতে দৌৰি ফুৰিছে জীৱ যেন তেওঁৱেই বচাব দেখন তেওঁৰ লেপটপত ধান পকিছে পথাৰত কৃষক মৰিছে তেওঁৰ লেপটপত ধান পকিছে পথাৰত কৃষক মৰিছে যি নহওক বাৰু মানে গান এটা শুনিব বিচাৰিম মানে আৰু মানে দুই লাইন সময়ো নাই আচলতে মনত দুই লাইন শুনালে ভাল পাব আমাৰ দৰ্শকো ভাল চিংগাৰ দুই লাইন থৈ দিলোঁ তাত ঠিক আছে গাইছো মই মানে মই ভাল পাওঁ আৰু মই বুলি নহয় খুব জনপ্ৰিয় গান এটা গাইছো কৈলাশ মই কৈলাশ গাই ভাল পাওঁ অলপ গাই দিছো ঠিক আছে হেল্ল' পিত কিলট মোহে চিলাগি হো গই মই মতবাৰী बल बल जाओ अपने प्या को मैं जाऊं वारी वारी मोहे सुध बुध नाई रही तन मन की ये तो जाने दुनिया सारी बे लाचार फिरूं मैं हारी मैं दिल हारी हारी मैं दिल हारी तेरे नाम न जी लूं तेरे नाम से मर जाऊं तेरे नाम से जी लूं तेरे नाम से मर जाऊं तेरी जान की सड़के पे कुछ ऐसा कर जाऊं तूने क्या कर डाला मर गई मैं मिट गई मैं ओ जी आजी हो गई मैं तेरी दीवानी दीवानी तेरी दीवानी दीवानी तेरी दीवानी इश्क जुनू जब हद से बढ़ जाए इश्क जुनू जब हद से बढ़ जाए हंसते हंसते आशिक शूली गर जाए इश्क का जादू सर चढ़ कर बोले इश्क का जादू सर चढ़ कर बोले
খুব লগালো পহলে রাস্তে রব খোলে এই ইসকি দি মর্জি হ্যাহি রব দি মর্জি হেরে দিন জিনা কেসা হা খুব গরজি হুনে ক্যা কর ডালা মর গই মে বিক গই মে ওরি আজি হো গই মে তেরি দিওয়ানি तेरी दीवानी दीवानी तेरी दीवानी दीवानी तेरी दीवानी दीवानी अति सुंदर अच्छा বর্তমান মানে সপ্ত স্টুডিওর মজিয়াতে আছো আসলে আসলে যেখানে নতুন প্রজন্মর বা গায়ক গায়িকা যদি বা গান রেকর্ডিং করবে বিচারে বা কম্পোজ করবে বিচারে সবিশেষ তাৰমানে আমাৰ দীপক দাসে তেওঁৰ মুখেৰে জনাব আচলতে নিশ্চয় আপোনালোকে মোৰ ষ্টুডিঅ'ৰ নাম সপ্তক সপ্তক ষ্টুডিঅ' মোৰ এন টি ৰোড নলবাৰী নিয়াৰ বিশাল মেকামাৰ মোৰ ফোন নম্বৰ 8638672700 আহিব পাৰে ধন্যবাদ বহুত ব্যস্তৰ মাজত আপুনি সেইখিনি মূল্যৱান সময় দিলে আচলতে আপোনাক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক ধন্যবাদ দিলোঁ ধন্যবাদ নিশ্চয় নিশ্চয়